जियाओ जियाओ। নমস্কার, মই ৰাকেশ ৰাণ, আপোনালোকে চাই আছে ইউটিউব চেনেল ৰ'দালি। গতিকে ছাবস্ক্ৰাইব কৰিব আপোনালোকৰ মৰমৰ চেনেল ৰ'দালি, কাৰণ আমি সকলোৱে ছাবস্ক্ৰাইব কৰি আশীৰ্বাদ কৰি মৰম কৰি এই চেনেলটো আগুৱাই ল'ব লাগিব। নমস্কাৰ, মই মৃগাংক কলিতা পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনাৰ সকলোলৈ আমাৰ ইউটিউব চেনেল ৰ'দালি দ্য চানশ্বাইনত। আজি আমাৰ মাজত উপস্থিত আছে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী ৰাকেশ ৰিয়েণ্ডা। নমস্কাৰ। নমস্কাৰ, আমাৰ ৰ'দালি চেনেলত আপোনাক স্বাগতম জনাইছোঁ। ধন্যবাদ, আৰু ৰ'দালি চেনেলৰ সমূহ ছাবস্ক্ৰাইবাৰ্ছলৈ মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। থেংক ইউ। প্ৰথমবাৰ মই আপোনাৰ পৰা বায়'গ্ৰাফিটো জানিব বিচাৰিম। আপোনাৰ বায়'গ্ৰাফি, মোৰ জন্ম 2 জানুৱাৰী, আৰু জন্ম স্থান হৈছে তিনিচুকীয়া জিলাৰ কাকোপথাৰ। তাৰপিছত মই ঘৰত মা আছে, দেউতা আছে, ভণ্টি এজনী আছে, বাকী মই গুৱাহাটী। আপুনি গুৱাহাটীত আছে? হয়। আৰু বাকী ফেমিলি ক'ত থাকে? তিনিচুকীয়াত থাকে। তিনিচুকীয়া? মই 2003ৰ পৰা ইয়াত আছোঁ। হয়, 2003ত মই এইচএছ কৰিব আহিছিলোঁ, তেতিয়া থাকি গ'লোঁ আৰু। আপোনাৰ স্কুলীয়া আৰু কলেজীয়া শিক্ষা? আপ টু ক্লাছ 5 মই ডন বস্কো স্কুলত পঢ়িছিলোঁ, আমাৰ তাতে ৰূপাইত। তাৰপিছত 6ৰ পৰা মই জৱাহৰ নবোদয় বিদ্যালয়ত পঢ়িলোঁ। তাৰপিছত আফটাৰ মেট্ৰিকুলেশ্যন, তাৰপিছত মই এইচএছ গুৱাহাটী, তাৰপিছত মই বিএছচি আইটি কৰিলোঁ NIIT পাণবজাৰৰ পৰা। বৰ্তমান মিউজিকলত লাগি আছোঁ। আপুনি সংগীতৰ ক্ষেত্ৰখনত কেনেকৈ আহিলে? সেইটো এটা আকস্মিকভাৱে আহিলোঁ, তেনেকুৱা কোনো প্লেন নাছিলে। সৰুতে গান গাই ভাল পাইছিলোঁ, কিন্তু কোনো ধৰণৰ প্লেন নাছিলে। সেইটো কাহিনী বহুত দীঘলীয়াটো, বহুত অলপ চমুকৈ কওঁ মই। আমাৰ ঘৰৰ গাঁওফালে এখন শ্ব' আছিলে, মানে বিহুৰ প্ৰগ্ৰেম আছিলে। হয়। বিহু প্ৰগ্ৰেম থাকোঁতে কি হ'ল, মানে ছিংগাৰ লাগে এজন ল'ৰা, আৰু গাঁৱত বাজেটো দিব নোৱাৰে। তো মোক, মই কিবা কিবি গাই থাকোঁ, ওচৰত আমাৰ বৰদেউতাসকলে শুনে। তাৰপিছত মোক ক'লে যে তই গাবি নেকি, মই কৈছোঁ অঁ যাম। তাৰপিছত যাওঁতে আমি এই তেতিয়া অ'টো টাইপ আছিলে, গাৰুদা, তো তাতে আমি বহি মেলি গ'লোঁ। মই ইনফেক্ট নাজানো যে কি পিন্ধি গাব লাগে, তো মই কি কয় চামৰা চেণ্ডেলযোৰ পিন্ধি গৈছোঁ। তাৰপিছত তেতিয়া চেলগুৰি আছিলে হিট, সেই মোৰ এতিয়া মনত আছে, চেলগুৰি তেতিয়া খুব জনপ্ৰিয় আৰু। তো সেইবিলাক গান কালেক্ট কৰি গাইছোঁ। তাৰপিছত প্ৰথমবাৰ গান গাওঁতে সেই 300 টকা এটা পাইছিলোঁ, আৰু ঘড়ী এটা কিনিছিলোঁ, ঘড়ীটো এতিয়া ঘৰত আছে। মানে প্ৰথম পইচা পাইছিলোঁ, সেইটো প্ৰথম দিনাখন আছিলে। তাৰপিছত তাৰ পৰা আৰম্ভ হৈ গ'ল, মই ইমান মৰম পাই গান গালে। তো সেই মৰমটো আৰু ল'বলৈ আৰু আমাৰ মানে কি কয় মন গ'ল, ভোকাটো হৈ গ'ল আৰু বেছি বেছি মৰমৰ। তো তেনেকৈ কণ্টিনিউ হ'ল। তাৰপিছত গুৱাহাটী আহিলোঁ, গুৱাহাটী অহাৰ পিছততো পঢ়া শুনা কৰি আছোঁ। তাৰ মাজতে 2007ত চাগে মনোজ শৰ্মা, মিউজিক ডাইৰেক্টৰ আছে নে কোনোবাই ইয়াত খেতত, মনোজদাক লগ পালোঁ। তো তেনেকৈ মোৰ প্ৰথম এলবামটো হ'ল, কিবা কিবি কোৰাছ গালোঁ। তাৰ মানস ৰবীন্দ্ৰাই গোৱালে জোনবাই যাত্ৰা নামৰ এলবামটোত। তো তেনেকৈ প্ৰফেচনেলি আৰম্ভ হ'ল আৰু শ্ব' ষ্টেজবিলাক। আনুষ্ঠানিক শিক্ষা আপুনি কিবা লৈছিলে নেকি? আনুষ্ঠানিক শিক্ষা মই একো লোৱা নাছিলোঁ, তেনেকৈ একো লোৱা নাই। তথাপিও প্ৰফেচনেল কেৰিয়াৰটো আৰম্ভ হোৱাৰ পাছত 3-4 বছৰ পিছত মই 2011চনৰ পৰা 2014চনলৈকে মই বোম্বেত আছিলোঁ। তো মুম্বাইতে মই তাতে কমলেশ চামানিয়া বুলি গুৰু এজনৰ ওচৰত তাতে 3-4 বছৰ শিকিলোঁ। হয়। পিছত শিকিছোঁ, মানে আফটাৰ প্ৰফেচনেলি মই গান গোৱাৰ পিছতহে শিকিছোঁ সেইটোৱে। কিন্তু প্ৰথম বছৰ আপুনি শিকা নাছিল? নাই, শিকা নাছিলোঁ। আৰু আমি সকলোৱে জানো যে আপুনি ইণ্ডিয়ান আইডলতো গৈছিল। হয় হয় হয়। আনুষ্ঠানিক শিক্ষা লোৱাৰ আগতে গৈছিলোঁ, 2008ত গৈছিলোঁ। কোনো শিক্ষা নোলোৱাকৈ আপুনি গৈছিল? হয়, তেতিয়া মানে কি শুনি শুনি শিকোঁ আৰু। হয়, তেনেকুৱা কথা। তাৰপিছত ইণ্ডিয়ানল মই এনেই অডিশ্যন দিছিলোঁ। মোৰ বন্ধু তেতিয়া হেৰিহঁত আছিলে, আমাৰ এতিয়াও বহুত ভাল ভাল ছিংগাৰ, আমাৰ ঋষি বৰুৱা, তাৰপিছত ভৃগু কাশ্যপ। তো আমি একেলগে তেতিয়া খুব ভাল বন্ধু আৰু আমি। তাৰপিছত তেতিয়া খবৰ পালোঁ যে ইয়াত ডন বস্কো অডিটৰিয়ামত হৈ আছে অডিশ্যন অহাকালি। তো ৰাতিপুৱা শুই উঠি গ'লোঁ, দিলোঁ, নেক্সট আকৌ অডিশ্যন 3টামান ৰাউণ্ড গুৱাহাটীত হ'ল, তাৰপিছত কলকাতা, তাৰপিছত বম্বে, তেনেকৈ পালোঁগৈ খোজে খোজকৈ। যেতিয়া আপুনি ইণ্ডিয়ান আইডলত গৈছিল, হয়, তেতিয়া আপুনি ঘৰৰ পৰা কেনেকুৱা ধৰণৰ কিবা হেল্প পাইছিল নে মানা কৰিছিল ঘৰৰ পৰা যাব? নাই, মানা কৰা নাই আৰু, কাৰণ ইণ্ডিয়ান গ'লে গোটেই খৰচা পাতি তাতে 7-star হোটেলত আমাক ৰাখিছে বম্বেত। গতিকে অহা যোৱা একদম ঘৰৰ পৰা মানে প্ৰত্যেকটো সৰু সৰু ফেয়াৰ, সিহঁতক ডিটেইলছ দিব লাগে চব, গতিকে ঘৰৰ পৰা তেনেকৈ হেল্প ল'বলগীয়া নহ'ল। ছাপৰ্টো আছিলে, মেণ্টেলি ছাপৰ্ট কৰিছে। তো বাকী আগবাঢ়ি গ'ল। হয়, আৰু সেইটো কাৰণে চাগে আপুনি এইটো আজি পজিশ্যনত আছে। আপুনি কষ্ট হয়, কষ্ট কৰিছোঁ। হয়, এতিয়া আপোনাৰ ভাল লগা এটি গীত যদি আমাৰ দৰ্শকসকলৰ বাবে অলপ গুণগুণাই দিয়ে। মোৰ ভাল লগা মানস ৰবীন্দ্ৰাৰ এলবামৰ সেই মাইজান বুলি গান এটা আছিলে, তো সেইটো পুনৰবাৰ মই গাবলৈ সুবিধা পালোঁ। তাৰপিছত মোৰ প্ৰথম এলবামৰ গান আছিলে জিয়া, তো জিয়াৰে মই এটা কলি গাই দিছোঁ। জিয়াও জিয়াও জিয়া
মোৰ জিয়া জিয়া ও পিছতে পাহৰিলোঁ প্ৰথম গান যিটো খুব সুন্দৰ। ইমান দিনে আমি আপোনাৰ মোবাইলত বা টেলিভিশ্যনৰ মাধ্যমেৰে শুনিছোঁ, কিন্তু আজি লগত শুনি আছোঁ ৰাকেশ দাৰ সৈতে। খুব ভাল লাগিছে, খুব ভাল লাগিছে আৰু কণ্ঠ খুব ধুনীয়া তেওঁৰ। থেংক ইউ, আপোনাৰ লগত কথা পাতি থাকিম। গতিকে দৰ্শকসকল, গতিকে নেক্সট ভিডিঅ'ত আমি আকৌ আহিম। গতিকে চাই থাকক আমাৰ ইউটিউব চেনেল ৰ'দালি দা চানশ্বাইন।